এতিয়া আহিব ঘৰত আলহী আৰু এতিয়া কি হ'ল প্ৰবলেমটো হৈছে মোৰ চুলিখিনি অৱস্থা দেখিছে চুলি ফনিয়াব লৈছোঁ এতিয়া চুলি ফনিয়াব লৈ দেখিছোঁ ফনি এটাও ঘৰত নাই মানে ৰুমত নাই আৰু সেই কামটো কোনে কৰিছে নিশ্চয় আপোনালোকে জানিছেই মোৰ ছোৱালীজনীয়ে ছোৱালীজনীয়ে কি কৰিছে ফণিবোৰ মই বুটলি বুটলি আনি থওঁ তাই য'ত ত'ত পেলাই থৈ দিয়ে ফণিবোৰে মই আনি মেলি থওঁ লুকুৱাই থওঁ কিন্তু তাই ড্ৰেছ খুলিব পৰা হৈছে নহয় আজিকালি ড্ৰেছ খুলি মেলি উলিয়াই লৈ ইয়াত পেলাব তাত পেলাব কৰি য'ত ত'ত পেলাই থৈ দিয়ে এতিয়া ক'ত পেলালে যাতো মই বিচাৰিয়ে পোৱা নাই এতিয়া ঘৰত আলহী আহিবলৈও হৈছে আৰু মই চুলিখিনিকে ফণিয়াব পৰা নাই গোটেইকেইটা ফণিয়ে নাইকিয়া কৰি থৈছে কি যে কৰোঁ এতিয়া এতিয়া হয়তো আহি পাবলৈ হৈছে আৰু এইবোৰ কাপোৰবোৰ উঠাই আনি এতিয়া থৈছোঁ এইখিনি জাপি লওঁ তাইও শুই আছে এতিয়া অলপ শান্তি মোৰ একচুৱেলি এইটো সময়ত বহুত টোপনি ধৰি আছে মানে তাইক খোৱাওঁতে খোৱাওঁতে মই টোপনি গুচি গৈছিলোঁ কিন্তু এতিয়া আলহী আহিব বুলি কৈছে যেতিয়া শুই থাকিলেতো নহ'ব হয় নাই এতিয়া উঠিলোঁ উঠি মেলি অলপ চেঞ্জ টেঞ্জ কৰি আৰু এতিয়া দেখিছোঁ ফণিয়ে নাই কি কৰোঁ এতিয়া গোটেইখন বিচাৰি ফুৰিব লাগিব এতিয়া যাওঁ বিচাৰোঁ এতিয়া কি কৰোঁ মই বিচাৰিয়ে পোৱা নাই কেনেকৈ চুলি ফণিয়াব জানো আৰু চুলিখিনি মোৰ অলপ তিতি আছে অলপ জঁট নিচিনা হৈ আছে জঁটখিনি ভাঙিব এতিয়া নাভাঙিলেও বেয়া দেখাব এতিয়া কি কৰোঁ বিচাৰি বিচাৰি গৈ বিচাৰি বিচাৰি গৈ আছোঁ কিন্তু পোৱা নাই এয়া মই এইটো ড্ৰেছ লক কৰি থ'ব লগা হৈছে চাবি লগাই লক কৰি থৈছোঁ নহ'লে এইটো খুলিব পৰা হৈছে ওপৰতো খুলিব পৰা হয় তাৰপৰাও গোটেই বস্তুবোৰ উলিয়াই দিয়ে তাই সেইটো কাৰণে এতিয়া এখন বিচাৰিছোঁ যদিও মই পোৱা নাই ক'ত থৈ দিলে মোৰ ছোৱালীজনী ক'তোৱে বিচাৰি নাপাইছোঁ গোটেইফালে বিচাৰিছোঁ নাপাইছোঁ ক'ত হৈছে তাই কোনোফালে নাই ক'ত পেলাই দিলেও গোটেইকেইটাই পেলাইছে এটাও নহয় দুটাও নহয় কেইবাটাও পেলাই থৈছে ক'ত বিচাৰোঁ মই এতিয়া গোটেইফালে বিচাৰিছোঁ নাপাইছোঁ ক'ত হৈছে তাই কোনোফালে নাই ক'ত পেলাই দিলেও গোটেইকেইটাই পেলাইছে এটাও নহয় দুটাও নহয় কেইবাটাও পেলাই থৈছে ক'ত বিচাৰোঁ মই এতিয়া ইয়াত সোমাই থৈছে চেণ্ডেলৰ বাকচ চেণ্ডেলৰ বক্স এটা নতুন চেণ্ডেলৰ মানে বক্স এটা ইয়াত থোৱা আছিলে ইয়াত ভৰাই থৈ দিছে বাইদেউজনীয়ে এতিয়া কি ক'ম আৰু তাইক চুলিখিনি অলপ সময় মেলি থ'ব নোৱাৰা হৈছোঁ মানে এতিয়া গা ধুই মূৰ ধুই আহি যে চুলিখিনি অলপ সময় শুকুৱাম সেয়াও নোৱাৰোঁ মানে একদম মেলি থ'বই নোৱাৰা হৈছোঁ সেয়ে মই বান্ধি বান্ধি থৈ আছোঁ আৰু বান্ধি থ'লে বহুত মানে বেয়া লাগে গোন্ধ এটা ওলাই বেয়া এতিয়া ফেনৰ তলত সেয়ে মই ফেনৰ তলত অলপ দেৰি যেতিয়া বাগৰিব লওঁ
सेकेंड टाइम पाछबेला मैं जेतिया बागरिबोलो चुलिखिनि मेलि बागरि थाकु एफिले पटाहत चुलिखिनि उकाय होय जाय आरो दुटा काम किन्तु फेनर पटाहत उकाटो एक्चुअली ভাল লাগে मैं तो ब्लॉक कर एतिया से एगालमान कपूर कपूरखिनि आगे जापिलो तार पिसत देखा जाबो माने तहति आही पापले होइतो होइसे तार पिसत आरो लागिबो लागिबो निजर व्यस्तता काम या कपूर निज এতিয়া মই যোৱাকালি যোৱা মামাহঁতৰ ঘৰ ভিডিঅ' এটা কৰি লৈ আহিছোঁ এটা বস্তু দেখা বুলিও এয়া দেখিছে মামাহঁতৰ গোটেই ফাউণ্ডেশ্যন থোৱা আছে কিন্তু সেই মামাজনৰে আজি এক্সিডেণ্টত দুবছৰ ধৰি পৰি আছে এয়া ছোৱালীজনীও শুই আছে ভালকৈ এই বস্তুটো মই আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ কি বস্তু আপোনালোকে মোক জনাবচোন কি বস্তু মই নিজেই ধৰিব নোৱাৰিলোঁ দেখাত ওচৰৰ পৰা বহুত বেছি ডাঙৰ দেখিলোঁ আৰু আজিলৈকে দেখা নাই কেনেকুৱা বস্তু মানে কিবা গছ হয়নে কি হয় এইটো ফুলটো দেখাত লগা নাই জনাবচোন আপোনালোকে মোক কমেণ্ট কৰি এয়া মামাহঁতৰ অকণমান পৰিৱেশটো দেখুৱাই দিলোঁ এয়া নাৰিকল বহুত লাগে তাহাঁতৰ ভাল লাগে পৰিৱেশটো ঠিক আছে বাৰু আজি ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ আগলৈও চাই থাকিব আশা থাকিল বাই বাই